নমস্কাৰ, মই হিমাত্ৰী শৰ্মা। অনলাইনত খোৱা বস্তু অৰ্ডাৰ দিওঁতে সাৱধান হওক আপুনিও। অৰ্ডাৰ দিয়া ব্ৰেডৰ পেকেটৰ ভিতৰত ওলাল জীৱিত এন্দুৰ। অনলাইন এনে কিছুমান এপ আছে যে দৈনন্দিন জীৱনত আমাক যথেষ্ট সহায় কৰি আহিছে। অৱশ্যে বহু সময়ত এই এপবোৰৰ এনে বস্তু গ্ৰাহকলৈ দিয়ে য'ত অৱহেলা হোৱা দেখা যায়। ব্লিংকিটৰ দ্বাৰাও এনে এক ধৰণৰ ঘটনা পোহৰলৈ আহিছে যি ছ'চিয়েল মিডিয়াত এতিয়া আলোচনাৰ বিষয় হৈ পৰিছে। দৰাচলতে এজন ব্যক্তিয়ে অনলাইন গ্ৰচাৰী ডেলিভাৰী এপৰ জৰিয়তে এটা ব্ৰেডৰ পেকেট অৰ্ডাৰ কৰিছিল, কিন্তু ব্যক্তিজনে সেই ব্ৰেডৰ পেকেটটোত এটা এন্দুৰ পাইছিল। নীতিন অৰোৰাৰ নামৰ ব্যক্তিজনে ব্ৰেডৰ পেকেটটোত এন্দুৰটো পোৱাৰ পিছত ব্লিংকিটে অংশীদাৰী দোকানৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে। নীতিনে তেওঁৰ টুইটাৰ হেণ্ডেলৰ পৰা ব্ৰেডৰ পেকেটটোৰ ফটো শ্বেয়াৰ কৰিছে। নীতিন অৰোৰাই টুইট কৰিছে যে ব্লিংকিটৰ সৈতে ভয়ংকৰ অভিজ্ঞতা। 1 ফেব্ৰুৱাৰী তাৰিখে এটা ব্ৰেডৰ পেকেট অৰ্ডাৰ কৰা হৈছিল, কিন্তু সেই পেকেটটোৰ ভিতৰত এটা জীৱিত নিগনি সোমাই আছিল। এইটো আমাৰ সকলোৰে বাবে চিন্তাজনক। যদি এনেধৰণৰ বস্তু 10 মিনিটৰ ডেলিভাৰীত আহে, তেন্তে মই পুনৰ কেইঘণ্টামান অপেক্ষা কৰাটো পচন্দ কৰিম। তাৰপিছতে কোম্পানীটোৱে এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ব্ৰেডৰ পেকেটৰ ভিতৰত জীৱিত নিগনি সোমাই থকা ফটোখন এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। নিউজ ডেস্ক, ৰিপৰ্টাৰ এগনেট নিউজ।